নতুন পেঞ্চন নীতি বাতিল কৰি পুৰণা পেঞ্চন নীতি প্ৰযোজ্য কৰাৰ দাবীয়ে যিসকল চৰকাৰী কৰ্মচাৰী আছে সেই চৰকাৰী কৰ্মচাৰীসকলে পূৰ্বৰে পৰা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আছে আজিও যিহেতু বৰাগাঁও ষ্টেটৰ যি যি ফিল্ড আছে সেই ফিল্ডত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু তেওঁলোকৰ মূল দাবী আছে যি পুৰণা পেঞ্চন নীতি সেই পেঞ্চনীতি প্ৰযোজ্য কৰিব লাগে নতুন যি অ' পি এছ অৰ্থাৎ নতুন যি পেঞ্চন নতুন যি পেঞ্চন নীতি সেই পেঞ্চন নীতি বাতিল কৰিব লাগে এনেধৰণৰ এনেধৰণৰ তেওঁলোকে তেওঁলোকে যিহেতু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰি আছে আৰু এই মুহূৰ্তত দেখিছে আপুনি যি চৰকাৰী সমাজৰ 哦。Uh অখৰ জীৱনৰ অৰ্থ সামাজিক সুৰক্ষা স্বাৰ্থত তেওঁলোকে আজি গণ আলোড়ন কাৰ্যসূচী গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত দেখিছে যি বৰাগাঁও যি ফিল্ড আছে সেই ফিল্ডত এই মুহূৰ্তত যথেষ্ট লোকৰ সম্ভাৱনা হৈছে যে এইসকল চৰকাৰী কৰ্মচাৰী বিভিন্ন প্ৰান্তৰ পৰা অহা দেখিবলৈ পোৱা গৈছে আৰু তেওঁলোকে এটাই যাবি যে পুৰণি পেঞ্চন নীতি সেই পেঞ্চন নীতি প্ৰযোজ্য কৰিব লাগে আৰু নতুন যি এন পি এছ অৰ্থাৎ এন পি এছ বাতিল কৰিব লাগে এনেধৰণৰ তেওঁলোকে তেওঁলোকে দাবীৰে তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী বা এই যি গণ আলোহন যি কাৰ্যসূচী সেই কাৰ্যসূচীত ভাগ ল'বলৈ আহিছে আৰু এই মুহূৰ্তত যিহেতু মোৰ সতীৰ্থ দেখাইছে ৰাজ্য বিভিন্ন প্ৰান্তৰ পৰা বিশেষকৈ গুৱাহাটী মহানগৰী বা গুৱাহাটী উপকূলীয় যিবোৰ অঞ্চল আছে সেই অঞ্চলৰ পৰা বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহি ইয়াত সমা সমবেত হৈছে আৰু তেওঁলোকৰ যি যি দাবী সেই পূৰ্বৰ পৰা যি দাবী আচলতে সেই দাবী বাহাল ৰাখিছে আৰু তাৰে উদ্দেশ্যে তেওঁলোকেই এই আজি যি গণ আলোড়ন কাৰ্যসূচী সেই কাৰ্যসূচী ভাগ ল'বলৈ আহিছে এই মুহূৰ্তত যিসকল লোক আছে তেওঁলোকৰ সৈতে আমি কথা পাতিম আপোনালোকৰ যিহেতু এটাই দাবী যে নতুন পেঞ্চন নীতি বাতিল কৰিব লাগে পুৰণা পেঞ্চন নীতি বাহাল ৰাখিব লাগে এনেধৰণৰ আপোনালোকে যিহেতু প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে কিন্তু প্ৰতিবাদ কৰিছে আপোনালোকে কিন্তু চৰকাৰে এই মুহূৰ্তলৈ বা কেন্দ্ৰীয় চৰকাৰৰ কোনো ধৰণৰ গা লৰা নাই যাৰ বাবে আপোনালোকে প্ৰতিবাদৰ ওপৰত প্ৰতিবাদ কৰিবলগীয়া হৈছে হয় এইবাৰ আমি সেনৰ এজাত আমাৰ অসমৰ কৰ্মচাৰী সমাজে অকল কৰ্মচাৰী শিক্ষক বা শ্ৰমিকসকলৰ মাজত নাৰাখি এন পি এছ আৰু উ পি এছৰ যিটো বিষয়বস্তুটো ৰাইজৰ মাজলৈ লৈ যোৱাৰ কাৰণে আমি প্ৰয়াস কৰিছোঁ ইতিমধ্যে আপোনালোকে দেখিব যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত যোৱা বিছ তাৰিখে এক আলোড়ন কাৰ্যসূচী আৰম্ভ হৈছিলে আৰু সেই কাৰ্যসূচী আজি একত্ৰিছ তাৰিখ একত্ৰিছ জানুৱাৰীত আমি সমাপ্ত কৰিম ইয়াৰ উদ্দেশ্য হৈছে যে এই বিষয়টো যিহেতু এক গভীৰ সমস্যা আৰু এই সমস্যাটোৰ কাৰণে অসমৰ অৰ্থ সামাজিক ক্ষেত্ৰখনত বিশেষভাৱে প্ৰভাৱিত কৰিব গতিকে সেয়েহে আমি আশা কৰিছোঁ যে অনাগত কম দিনৰ ভিতৰতে অসম চৰকাৰে অসমৰ ৰাইজৰ বাৰ্তা তেওঁলোকে গ্ৰহণ কৰক আৰু পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনেৰে এই সমস্যাটোক সমূলঞ্চ ধ্বংস কৰক আৰু আমাৰ অসমৰ ৰাইজ অসমৰ কৰ্মচাৰী সমাজ অসমৰ শিক্ষকসকল অসমৰ আৰক্ষীসকল সকলোকে এক সকাহ দিব আমি আজি এই গণ আয়ন কাৰ্যসূচীৰ অন্তিম পৰ্যায়ত যিটো গণ সমাৱেশ আয়োজন কৰিছোঁ আমি আশা কৰিছোঁ যে এই ইয়াৰ পৰাই অসমৰ শুধি সমাজৰ যিটো বাৰ্তা যাব যিটো ৰাজনৈতিক মহললৈকে তেওঁলোকে বাৰ্তাটো গ্ৰহণ কৰিব আৰু সঁহাৰি আশানুৰূপ হ'ব আৰু দুহেজাৰ চৌব্বিছৰ মানে কেন্দ্ৰীয় নিৰ্বাচনৰ মানে পাৰ্লিয়ামেণ্ট নিৰ্বাচনৰ আগে আগে অসম চৰকাৰে ইয়াৰ ক্ষেত্ৰত এটা গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিব যদি নিৰ্বাচনৰ পূৰ্বে আপোনালোকৰ যি আচলতে দাবী সেই দাবী নামানে নামানিলে আপোনালোকে কি কেনেধৰণৰ ভূমিকা ল'ব ভোট ভ্ৰজন কৰিব বা এনেধৰণে কিবা কৰিব নেকি কাৰ্যসূচী আমি এই যিটো সংগ্ৰাম আৰম্ভ কৰিছিলোঁ দুহেজাৰ ওঠৰৰ পৰা ইক ভৰপক দিছে এই ভৰপক দিয়াৰ কাৰণে আমাৰ এটা এই মুহূৰ্তত এটা ডাঙৰ চিন্তা হৈছে যে ভোট বৰ্জন যদি কৰা যায় তেতিয়াহ'লে হয়তো আমি যাক নিবিচাৰোঁ তেওঁলোকে হয়তো আকৌ প্ৰতিনিধি হৈ পেলাই গুচি আহিব গতিকে আমি এইবাৰ ওলোটাটো কৰিম আমি এইবাৰ সকলোৱে ভোট দিম আমাৰ কৰ্মচাৰীসকল অসমত প্ৰায় পাঁচ লাখ চাৰে চাৰি লাখ ষ্টেট গভমেণ্টৰ এমপ্লয়িজ আছে চেণ্ট্ৰেল গভমেণ্ট নিগম নিকায় সকলো লগ হৈ প্ৰায় চাৰে সাত লাখ আঠ লাখ এমপ্লয়ীজ আছে তেওঁলোকৰ ঘৰত অতি কমেও তিনিটা চাৰিটা ভোটকে ভোট আছে আৰু ৰাইজৰ যিসকলে ইতিমধ্যে সক্ৰিয় হৈছে ব্যৱস্থাটো লয় এই ব্যৱস্থাটোলৈ সক্ৰিয় হোৱা প্ৰত্যেকজন কৰ্মচাৰী হিতৈষী সমাজ হিতৈষী ব্যক্তিৰ লগ ধৰিলে প্ৰায় পঞ্চল্লিছ লাখ চল্লিছ লাখ বা পঞ্চাছ লাখ ভোটাৰ হ'ব আৰু এইবাৰ আমি অ' পি এছৰ পক্ষত ভোট দিয়াৰ কাৰণে আজি আজি আমি এক সিদ্ধান্ত গ্ৰহণ কৰিম আমি সকলোৱে আজি আজি আমি এক শপত গ্ৰহণ কৰিম যে আমি অনাগত সময়ত অ' পি এছৰ পক্ষতহে ভোট দিম আৰু এই বাৰ্তাটো আমাৰ অসমৰ প্ৰত্যেকজন ব্যক্তি প্ৰত্যেকজন ৰাজনৈতিক মহল অসম চৰকাৰ তথা ভাৰত চৰকাৰে গুৰুত্ব সহকাৰে লওক নকওঁ কাৰণ কি হয় বিজেপি য'ত নাই তাতেও হয়তো এই মুহূৰ্তত অ' পি এছ পুনৰ প্ৰৱৰ্তন কৰা নাই গতিকে একে আশাৰে বিজেপিৰ বিৰোধী শব্দটো ক'ব নোৱাৰি এইকাৰণে বিজেপি চৰকাৰৰ বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ ৰাজনৈতিক দলৰ অৰ্ধেক সংখ্যক নহয় বেছি সংখ্যকে অৰ্ধেক সংখ্যক নহয় অকম সংখ্যক বাহিৰে সকলোৱে অ' পি এছ পুনৰ প্ৰৱৰ্তনৰ কাৰণে তেওঁলোকে মত দিছে কেৱল সন্মুখত আহি তেওঁলোকে মতটো দিব নোৱাৰে এইকাৰণে তেওঁলোকৰ বাধ্যবাধকতা আছে গতিকে আমি ভাবিছোঁ যে অ' পি এছৰ পক্ষত মানে বিজেপিৰ বিপক্ষত নহয় যিসকল আমি ইতিমধ্যে বিছ তাৰিখৰ পৰা বিভিন্ন এম এল এম পি সকলক আমি আমাৰ দাবী পত্ৰ তেওঁলোকক দিছোঁ আৰু তেওঁলোকক অনুৰোধ জনাইছোঁ পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ কাৰণে লগাৰ কাৰণে গতিকে মই ভাবোঁ যিসকলে এই মুহূৰ্তত পুৰণি পেঞ্চন ব্যৱস্থা পুনৰ প্ৰৱৰ্তনৰ ক্ষেত্ৰত বিধি পথালি সমস্যা হ'ল মানুহ মানে আমি ভাৰতবৰ্ষৰ মানুহ গণতন্ত্ৰ ৰাষ্ট্ৰত এটাই নীতি হ'ব লাগে কোনোবাই হয়তো বিশ বছৰ ত্ৰিশ বছৰ চাকৰি কৰাৰ পিছত আজীৱন পেঞ্চন পায় আৰু কোনোবাই হয়তো পোন্ধৰ বছৰ বিশ বছৰ বা দহ বছৰ চাকৰি কৰাৰ পিছত পেঞ্চন নাপায় মানুহৰ মানে জীৱন নিৰ্বাহৰ বহুত কষ্ট হৈ গৈছে মানুহ পানীত হাঁহ নচৰা অৱস্থা হৈছে জীয়াই থকাতকৈ মানে মৰাই ভাল এনেকুৱা এটা পৰিস্থিতি হৈছে এই আৰু ধন্যবাদ জ্ঞাপন কৰিছে দেখিছে আপুনি দুহেজাৰ পাঁচ বৰ্ষৰ পৰাই যিহেতু এই যি যিসকলে যোগদান কৰিছে চাকৰিত যোগদান কৰাসকলে এই নতুন যি পেঞ্চন স্কীম সেই পেঞ্চন স্কীমত অন্তৰ্ভুক্ত হৈছে তাৰ বাবে তেওঁলোকে যথেষ্ট সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে আৰু তেওঁলোকে এটাই দাবী যে দুহেজাৰ পাঁচ বৰ্ষৰ আগৰ যিবোৰ যিসকল কৰ্মচাৰীয়ে আচলতে চাকৰি কৰি আছে তেওঁলোকৰ যি অ'ল্ড পেঞ্চন স্কীম অৰ্থাৎ পুৰণি যি পেঞ্চন নীতি আছে সেই নীতি একে নীতি প্ৰযোজ্য কৰিব লাগে এনেধৰণৰ দাবী জনাইছে বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে তেওঁলোকৰ পৰা আমি কথা পাতিব চেষ্টা কৰিম ক'ৰ পৰা আহিছে আপোনাৰ আমি বাক্সা জিলাৰ পৰা আহিছোঁ আমি এন পি এছ সন্থাৰ যি আজি গণ সমাৱেশ তাত আমি বাক্সা জিলাৰ ফালৰ পৰা মুছলপুৰ মহকুমা তথা টিহু বৰ্মখণ্ড প্ৰাথমিক শিক্ষক সন্মিলনীৰ তৰফৰ পৰা আমি যোগদান কৰিছোঁ কি ক'ব বিচাৰিব চৰকাৰে কিন্তু এতিয়াও আপোনালোকৰ যি সমস্যা বা যি দাবী সেই দাবী কিন্তু এতিয়াও নমনা সন্মুখত নিৰ্বাচন আহিছে দুটা মাহ বাকী আছে নিৰ্বাচনত চৰকাৰ নিশ্চিতভাৱে এই বিষয়টো গুৰুত্ব দিবই লাগিব কাৰণ যদি যিখন চৰকাৰ নেকি দেশৰ শিশু বা বৃদ্ধসকলৰ কথা নাভাবে তেতিয়াহ'লে কাৰ কথা ভাবিব গতিকে পুৰণি পেঞ্চ পেঞ্চন বাহান ৰাখিবই লাগিব আৰু এইটো এটা সময়ত গণ আন্দোলন ৰূপে এইটো ৰূপায়িত হ'ব ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইয়াত দেখিছে আপুনি বিভিন্ন প্ৰান্তৰ পৰা লোকসকল আহিছে তেওঁলোকেও আমি কথা পাতিম ক'ৰ পৰা আহিছে আৰু কি ক'ব বিচাৰিব আজি আজি যি গণসমাৱেশ বা যি গণ আলোড়ন আপোনালোকে সৃষ্টি কৰিছেমিৰ পৰা আহিছোঁ অঁ মোৰ দাবীটো হ'ল পুৰণি পেঞ্চনটো চৰকাৰে দিব লাগে সকলো অন্যান্য বিষয়াতো পুৰণো পেঞ্চন আছে মই ইয়াততো পুৰণো পেঞ্চনটো নাই মোৰ দাবীটো আছে পুৰণি পেঞ্চনটো বহাল কৰিব আৰু মোক পুৰণি পেঞ্চন দিয়া মোৰ বা ভৱিষ্যত যে ল'ৰা ছোৱালীৰ জীৱনটোতো ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেদৰে দেখিছে আপুনি এন পি এছ গো অ' পি এছ কম অৰ্থাৎ যি পুৰণি পেঞ্চন স্কীম আছে তেওঁলোকক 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 যিহেতু তেওঁলোকক অহাৰ প্ৰভাৱ প্ৰৱৰ্তন কৰাৰ বাবে শ্লোগান দিয়া দেখিবলৈ পোৱা গৈছে আৰু পুৰণি যি নতুন যি পেঞ্চন স্কীম সেই পেঞ্চন স্কীম বাতিল কৰাৰ এনেধৰণৰ বেনাৰ পোষ্টাৰ লগোৱা দেখিবলৈ পোৱা গৈছে মহিলাসকলে তেওঁলোকৰ সৈতে আমি কথা পাতিম বাইদেউ নতুন নতুন পেঞ্চন পেঞ্চন স্কীমত আচলতে কেনেধৰণৰ কেনেধৰণৰ সমস্যাসমূহ হৈছে নতুন পেঞ্চন স্কীমৰ জৰিয়তে আপোনালোকে

ধন্যবাদ জ্ঞাপন কৰিছো এনেদৰে দেখিছে আপুনি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা যিসকল লোক আহিছে সেই লোকসকলে পুৰণি যি পেঞ্চন স্কীম সেই পেঞ্চন স্কীম প্ৰযোজ্য কৰাৰ কৰাৰ বাবে দাবী জনাই তেওঁলোকে আহিছে আৰু তেওঁলোকৰ যি যি নতুন পেঞ্চন স্কীম অৰ্থাৎ নিউ যি যি পেঞ্চন স্কীম সেই পেঞ্চন স্কীম বাতিল কৰাৰ বাবে তেওঁলোকৰ দীৰ্ঘদিনৰ পৰা দাবী জনাই আহিছে কিন্তু সন্মুখত নিৰ্বাচন আৰু নিৰ্বাচনৰ পূৰ্বে তেওঁলোকে যদি এটা কথা স্পষ্ট হৈ গৈছে যদি নতুন পেঞ্চন স্কীম বাতিল নকৰি পোৱা পুৰণা পেঞ্চন স্কীম প্ৰযোজ্য নকৰে তেন্তে তেওঁলোকে অ' পি এছৰ পক্ষত অৰ্থাৎ পুৰণি পেঞ্চন স্কীমৰ পক্ষত ভোটদান সাব্যস্ত কৰিব বা ভোটাধিকাৰ সাব্যস্ত কৰিব বুলি এনেধৰণৰ মন্তব্য প্ৰদান কৰিছে আৰু ইতিমধ্যে তেওঁলোকে বিভিন্ন প্ৰান্তত বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে আজিও তেওঁলোকে এই যি বৰাগাঁওস্থিত যি খেলপথাৰ আছে খেলপথাৰত এনেদৰেই গণ সমাৱেশ বা গণ আলোড়নৰ এক কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু যাৰ জৰিয়তে তেওঁলোকে এটাই দাবী জনাইছে চৰকাৰে যে এই যি পুৰণি পেঞ্চন স্কীম সেই পেঞ্চন স্কীম প্ৰযোজ্য কৰিব লাগে আৰু নতুন যি পেঞ্চন স্কীম সেই পেঞ্চন স্কীম বাতিল কৰিব লাগে